খুলি দিও এনে ইমান বছৰৰ পিছত আহি কেনেকুৱা লাগিছে গাড়ীৰ পৰা নামি কেনে ৰখিব নোৱাৰা অৱস্থাত মানে এনেকুৱা ভোক লাগিছে ন আৰু ইফালে মা কি একোনোফা আঠ বছৰ তো আঠ বছৰৰ পিছত যে গাঁৱত গৈছা অনুভৱটো কেনেকুৱা তোমাৰ সকলকে পোনপ্রথমে গুড মর্নিং আর মূর অন্য একটা নতুন ভিডিওলক সকলকে স্বাগতম জানালো ঠান্ডা লাগি আছে গাইছে এইটো কারণে মুখেদি কথা চথা ওলা নাই তো ইয়ার আগর ভিডিওটি যোনে যোনে চাইছা সেই সকলে অলরেডি গম পাই গৈছা যে আমি এটা নতুন বেলেগ একটা জায়গাত গৈছিলো যাত্রা একটা নতুন মানে ট্রিপ একটা প্লেন করে আসছিল কয়ে আসছিল তো ইফালে মা আছে তো ট্রিপ মিন্স তেনেকুৱা কতো দূরত নহয় তো বহুদিন হল প্রায় আজি ক্লাস এইট মানত পড়ি থাকতে সাগে মই লাস্ট গৈছিলো তো গাঁৱত যাম আজি তো প্রায় তেনেকুৱা আৰু বহুত বছৰৰ পিছত যেহেতু গৈ আছো সেইটো কাৰণে ট্রিপ বুলি কলো তো দেরি নকৰা কৰি এতিয়া ওলাই যাওক বৰ্তমান আছো কামাখ্যা গেটত মানে এটিএমত আহিছিলোঁ আৰু এটিএমত অৱস্থা বেয়া এটিএমৰ ছাৰ্ভাৰ ডাউন হৈ আছে সেইটো কাৰণে তো এতিয়া দেরি নকৰা কৰি ওলাই যাওঁ তো হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইনকেডিক্টেড মাৰ কাষত যাওঁ আৰু মাৰ অনুভৱটো কেনেকুৱা জনাই আছো সকলোখিনি চাই থাকা তো ইফালে আছে মা আৰু মা কিমান বছৰৰ পিছত গাঁৱত গৈ আছা মোটামুটি আট বছর তো আট বছর পিছত যে গাঁত গেছে অনুভবটা কেন তোমার কি কম আর মানে মা দেবতাক দেখা নাপালে মানে মার সমাধিস্থল যাম আর আচ্ছা বাকি গোটেখিনি তুমি ঘুরাবা না আমাক যিমান পারা তো মার গোটে পুরা স্কুলের পড়া সকলখিনি স্কুল কলে যিমান যি আছে সকলখিনি দেখুৱাম হয় নাই গোটেখিনি দেখুৱাবা গোটে ঘুরাবা চেষ্টা করি কি সিও এগলাখানর মা জানে না গাইজ মানে এনেকৈ যদি মেইন ৰোডত যদি ভিডিঅ' আৰম্ভ কৰোঁ ন সেইটো কাৰণে গাড়ীৰ চাউণ্ডটোৱে বেছি হয় তো এতিয়া আৰু গাড়ী কাৰণে ইয়াতে ৰখি দিওঁ ৰখি মেলি আহিছিলে বাছ বাট এইবিলাকত নাযাওক চাই লওঁ আৰু ক'ত কেনেকৈ যাওঁ সকলোখিনি ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই থাকিম চাই থাকিব লাগে হয় নাই মা চাই থাকিব দিয়া চাই থাকক অঁ অ'কে তো মায়েও কৈছে আৰু এইখিনিতে আৰু এটা কথা কৈ দিওঁ মাত্ৰ 200 লাগে 200ৰ পিছত 30K ফেমিলিত সোমাবলৈ গৈ আছোঁ 30K ফেমিলির একটা ধামাকার আহিব কি আহিব সেইটো এতিয়াও নক সারপ্রাইজত রাখক চাই থাকক এণ্ড গাইজ নাও উই আর হিয়ারিং এট আদাবাড়ী বাস স্ট্যান্ড তো আদাবাড়ী আহি পালো আর আগত আছে এটিএমটো মানে কামাখ্যাটো এটিএম নাপালো ইয়াতে চাওঁ আৰু যদি কেছ আছে দেন কেছ অকণ ওলাই লওঁ মানে কেছ যিহেতু লাগিব তো ওলাই মেলি আৰু ইয়াতে গাড়ীৰ কাৰণে ৰখি দিওঁ চাওঁ আৰু ক'ত কেনেকৈ কি গাড়ী পাওঁ তো এটিএম প্ৰথমে উলিয়াই লওঁ পইচা লগ পাইছোঁ তো আহি গ'ল কেছ এতিয়া বাহিৰত ওলাই যাওঁ বাহিৰত ওলাই যাই মেলি বাছত লগ পাইছিলোঁ আৰু ইফালে আৰু কিবা এটা ওলাইছে ইণ্ডিয়ান বেংক এইবিলাক হৈ গ'ল ব'লক এণ্ড জাষ্ট ফাইনেলি উঠি গ'লোঁ গাড়ীত তো এইফালে মা বহিছা তো এতিয়া যাই থকাটোহে কথা আৰু সকলোখিনি দেখুৱাই থাকিম বাটত কি হয় কেনেকৈ যাওঁ সকলোখিনি সেইটো যে দেখুৱাম বাছ কি নকৰা কৰি চাই থাকক আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যেন সোনকালে 30K হয় আৰু কি ধামাকা আহিব সেইটো গম পাব তো বলক সফৰ কেসা হে ই সফৰ মঞ্জিলো কি না হে কোই খবৰ সফৰ কেসা হে hours later so guys finally মানে বাছত ড্রাইভারৰ গান শুনি শুনি এতিয়া ইয়াত নামি দিছো এইখিনি জায়গাখিনি নাম কিবা ভৰা নে কি বুলি কয় ইমান ভালদৰে মই গম নাপাওঁ মা আহিলে প্ৰপাৰ সুধি কেনে কৈছো মা মিঠাই চিঠাই কিনিব গৈছে
মানে ইমান বছৰৰ পিছত যিহেতু গৈ আছে ন তো কলে আৰু তো ইয়াৰ পৰা আৰু যাব লাগিব ইফালে গাড়ীটো ঠিকে নাই ইফালে আৰু যাব লাগিব ভিতৰত অলপমান তো সেই আৰু তো বাছৰ ড্ৰাইভাৰৰ গানৰ পৰা মোৰ এটা কথা মন পৰিছে এতিয়া লাইফত ন চব বস্তু টেম্পৰাৰী আহে যি হওক আহিব গুচি যাব বাট আমাৰ গুৱাহাটীৰ যিসকল হয় সেইসকলে এটা বস্তু গম পাব গুৱাহাটীৰ যিসকল বাছ ড্ৰাইভাৰ আছে সেই বাছ ড্ৰাইভাৰৰ গান এক এসি লড়কি থি জিছে মে প্যার কর দিলা ইয়ে বালা সং লেকিন পার্মানেন্ট কোনে এইটু কথা জানে কমেন্ট করি কেনে জানাবো তো মা আহিল আহার পিছত তো গাইস বেশি দেরি নাই আর আমি পামে কিমানমান দেরি আছে মা আরো 10 মিনিট ধরা 10 মিনিট তো প্রথমে তোমালোকৰ স্কুলখন দেখাবা আমাক হয় নাই হব নাই স্কুলখন দেখাবা বলো তো প্রথমে ইয়ারপর নামিল গাড়িপর মানে বর্তমান গাড়িতে যেহেতু আছো গাড়িপর নামি কেনে প্রথমে আমার কার্যসূচী স্কুল চাম মা তাইছো আর এনেক দেখো আছো ভিডিওটোর জড়িয়ে স্কিপ নকরি কমপ্লিট চা এন্ড গাইজ গাড়িপর নামি কেনে রখিব নোৱাৰা অবস্থাত মানে এনেকুৱা ভোক লাগিছে ন আৰু ইফালে মা কি একো তো প্রথমে খাই লোক খাই মেলি লোক পাই আছো রব বাহির বেয়া ভোক লাগিছে মানে খাই লোক আহি গেছে এইফালে পরোঠা মিঠাই কি নাম জায়গাখানে হেকরা মিলনপুর নগর মিলনপুর বাজার আচ্ছা ইয়ার পর আর একদম ঘরলৈ কিমান মান টাইম লাগবে আচ্ছা আর 10 মিনিট মান লাগিব ঘর যাওয়ালে কিন্তু অলমান আমি ঘুরি ফুরি যাম মানে কিবা কিবি চাই যাম দেখো আছো খাই লোক রখিব নোৱাৰো মানে এন গাইস খাই লৈ কেনে ওলাই আহিলো এইবার পুখুরী পাৰৰ মাঝে মাঝে খোজকাঢ়ি গাড়ি গৈ আছো কারণ মা কিহৰ কাৰণে গৈ আছো আমি স্কুলখনৰ কাৰণে আৰু আগত দেখা পাইছে তো মাহঁতৰ সেইখনে স্কুল আছিল এতিয়া কাষত যাওঁ কাষত যাই কেনে কি চেঞ্জ হৈছে কি চেঞ্জ হোৱা নাই সকলোখিনি চাই লওঁ আৰু মাৰ পৰাও যায় তাৰপিছত আৰু যাম ডাইৰেক্ট মামা মামীহঁতৰ ঘৰলৈ দেখুৱাই আছো লাহে লাহে ৰবা তো এইখনে স্কুলখন নতুন কৰি এইবোৰ বনাই আছে আৰু মা কিবা চেঞ্জ দেখিছানে এনে চেঞ্জ হৈছে তো এইবোৰ চাওক এইবোৰ এতিয়া বন্ধ কৰি দিছে আগতে এইবোৰ কি আছিলে এইবোৰ কিমান ক্লাছ আছিলে 5-6 আচ্ছা তো সেই আৰু এতিয়া এইবোৰ কিমান চেঞ্জ হৈ গ'ল চাওক নাযাওঁ এইফালে ক্লাছ চলি আছে নালাগে দিয়া এইফাল তো এইফালেও আছিলে জুম কৰি দেখুৱাই দিছোঁ চাওক এইবোৰ আগতে সেইফালেও আছিলে তো সেই আৰু ইয়াতে এতিয়া মামা আৰু মামী আহি আছে লগৰ কাৰণে তো মামা আৰু মামীৰ লগত ডাইৰেক্ট যাওঁ আহি পালেই চাগে সেয়া ৰখিছে বাহিৰত ৰ'ব গাড়ীত বহিল এনগাইজ ফাইনেলি পাই গ'লোঁ আৰু ইয়াতে চবত কৰি বেয়া লগা বস্তু চাব পাৰে নেটৱৰ্ক মোৰ 3খন জিঅ'ৰ চিম জিঅ'ৰে 3খন তো এখনতো নেটৱৰ্ক নাই আৰু কি কৰিম তো ভিডিঅ' চিডিঅ' কেনেকৈ আপলোড কৰোঁ কি কৰোঁ আৰু চাই লওঁ ক'ত কেনেকৈ নেটৱৰ্ক চেটৱৰ্ক পাম অলপ ইয়াতে ৰেচেছ লৈ লওঁ তাৰপিছত বাকীখিনি আৰু পিছত চাই থাকক তো গাইজ চাফা খাই এনে অলপমান ওলাই যাওঁ এতিয়া আৰু এইফালে দেখা হৈছে এইবোৰে আছিলে তো এইটো আইতা থাকোঁতে ইয়াতে আছিল মানে তো সেয়া এতিয়া অলপমান ওলাই যাওঁ ৰাস্তাৰ ফালে ক'ত কি লৈ যায় গম নাপাওঁ আৰু তো আজি মানে ব্লগটো বেছি দীঘল নকৰোঁ জাষ্ট গুৱাহাটীৰ পৰা ইয়াতে আহা তাৰপিছত কালিৰ পৰা আৰু মানে ক'ত ক'ত যাওঁ বেছি দিনৰ প্লেন নাই পিছে বিকজ মোৰ ডিউটি আছে ন তো ছাৰ আৰু কেইদিন থাকোঁ কেইদিন নাথাকোঁ লেট চি কিয় হতাই বস্তু এই তো এনে অলপমান ওলাই যাওঁ এনেকৈ এতিয়া অলপমান ওলাই আহিছোঁ আৰু আজিৰ দিনটোতো এনেকৈয়ে যাব গম পাইছে এইফালে ইফালে এনে ঘূৰিম ফুৰিম আৰু এইখন মা এইখন কি হয় তোমালোকে পঢ়িছিলা এইখনত এনে ইমান বছৰৰ পিছত আহি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে কি কম আৰু মানে শেষ নাই
এইবিলাক গছ সব একে আছে ফুল গছ এডাল আছিল তাতে আমি খেজুৰ খাই খাই মালা গাঠিছিল ফুলৰ তো হেই আৰু হেতে নাম গৰ আগৰ পৰা আছিল না নে নতুন কৰি বনাইছে নতুনকে বহুত ডেভেলপ হল আচ্ছা গতে বহুত ডেভেলপ হল তো হেই আৰু আজি দিনটো এনেকে যাব তো কালি পৰা আৰু চাও কেনেকুৱা কি ব্লগ দিব পাৰো নেকি তো বেছি দিনৰ প্লেনো নাই আমাৰ দুই তিন দিনৰ তো চাও কেতিয়া ৰিটার্ন হ'ব আৰু তো হেয়া তো এতিয়া আৰু ৰুমত যাই মেলি মানে মামীহঁতৰ তাত যাই মেলি অলপমান ৰেষ্ট লৈ লওঁ কাৰণ মৰ্ণিং যিহেতু জল্দি উঠিছোঁ ন টোপনি টোপনি লাগি আছে চকু ঢকু মানে টানি আছে তো সেইটো কাৰণে তো ভাত চাত খাই মেলি অলপমান শুই যাওঁ আৰু ডাইৰেক্ট লগ পাই আছোঁ ইভিনিং টাইমত কাৰণ ইভিনিং গাঁৱত আহিছোঁ মাছ নামাৰিলে কেনেকুৱা হ'ব তো আমি মামা আৰু মই মাছ মাৰিব যাম সকলোখিনি দেখুৱাম ইভিনিং টাইমত লগ পাই আছোঁ চাই থাকা তো তেতিয়া কোৱাৰ দৰে ভাত চাত খাই মেলি অলপ শুই গ'লোঁ যিহেতু ৰাতিপুৱা জল্দি উঠিছিলোঁ আৰু যিহেতু কৈছিলোঁ মই মাছ মাৰিম বুলি তো ইফালে পুখুৰী আৰু ইফালে মামা কি লগাইছা বৰশীত টোপ লগাইছা আচ্ছা তো এতিয়া টোপ চোপ লগোৱা হৈ গ'ল এতিয়া পাতি চাওক চাই থাকক তো প্ৰায় আধা ঘণ্টাৰ পিছত এইটো উঠিলে চাব পাৰি তাকো মোৰ হাতত নহয় মামাৰ হাততে খুলি দিও গাইজ প্ৰায় বহুতখিনি সময় চালোঁ কিন্তু মোৰ হাতত মাছেই নুঠে মানে গম পাইছে ন আন্ধাৰ হৈ আহিছে আন্ধাৰত আৰু ক'ত আন্ধাৰ বুলিও নহয় এতিয়া আৰু সেইটো কথা ক'লে নাচিব নাজানিলে চোতালখন বেকা সেইটো সেনেহেন হ'ব কেচটো মানে অভ্যাস নাই ন হ'লেও কালি এবাৰ দিনত চাম যেতিয়া ৰ'দ ওলায় তেতিয়া ভাল হয় মাছ চাছ মাৰিবলৈ এতিয়া আন্ধাৰ হৈ গৈছে সেইটো এটা কথা তো আজি মই ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিওঁ কাৰণ গোটেই দিনটোৰখিনি মই গোটেই ব্লগটোত সোমাই দিলোঁ আৰু কিনো দেখুৱাম ৰাতি আৰু সেয়াই তো যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি ৰাখিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা যেন গাঁৱৰ নতুন নতুন ভিডিঅ'বিলাক পোনপ্ৰথমে চাব পাৰা তো লগ পাম এটা নতুন দিনত এটা বেলেগ ভিডিঅ'ৰ টপিক লৈ আজিলৈ ইমানেই বাই বাই আৰু 30K চুন ৰাস্তা সে মেৰি গহৰি আৰি হো গৈ জো ফৰ্জ সে ভৰা থা বস্তা ৱো ভি খালি হো গয়া বুৰা